সো আপোনালোকে যদি এই চেনেলটো ফার্স্ট টাইম ভাবে চাইছে দেন হাই আই এম কল্যাণ কোঁৱৰ ফ্ৰম নর্থ ইষ্ট আসাম কারেন্টলি আই বিকম ফাইনেল ইয়ার স্টুডেন্ট ইন যোৰহাট জেবি কলেজ আই লাভ মেকিং ইউটিউব ভিডিওজ এণ্ড আই লাভ টু এক্সপ্লোর নিউ প্লেসেস সো মাই ডিয়ার ফ্রেন্ডস চাওঁতে চাওঁতে আমি কলেজৰ শেষ বছৰটিত ভৰি দিলোহি ডিউ টু কৰোণা পেণ্ডেমিক আমি কলেজৰ দিনকেইটা এনজয় কৰিব নাপালোঁ সো আমি ষ্টুডেণ্টখিনিয়ে ভাবিলোঁ এই লাষ্ট বছৰটিত এটা কলেজ পিকনিক ট্ৰিপ অৰ্গেনাইজ কৰোঁ তো ভাবিলোঁ আমি আমাৰ স্বাভিমান অসমবাসীৰ স্বাভিমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰালৈ যাবলৈ এই ব্যস্ততাপূৰ্ণ জীৱনত কাৰণো মন নাযায় নিজকে প্ৰকৃতিৰ মাজত বিলীন কৰি দিবলৈ কাৰণো মন নাযায় বন্ধুবৰ্গৰ লগত একেলগে হাঁহিবলৈ কাৰণো মন নাযায় মন খুলি এবাৰ নাচিবলৈ কাৰণো মন নাযায় আনন্দত মতলীয়া হৈ আপোন পাহৰা হৈ যাবলৈ আমিতো জেবিয়ান হয় জেবিয়ানসকলৰ সদায় মন যায় গৰ্বিত হৈ কবলৈ যে ইয়া প্ৰাউড টু বি এ জেবিয়ান সো গাইজ আৰ ইউ ৰেডি টু বি এ পাৰ্ট অফ আৱাৰ জাৰ্ণি দেন লেটছ ষ্টাৰ্ট দি জাৰ্ণি ফ্ৰম দি বিগিনিং গুড মৰ্ণিং অল অফ ইউ এণ্ড ৱেলকাম টু মাই চেনেল আৰু অসমীয়াত ক'বলৈ গ'লে সুস্বাগতম বন্ধুসকল এতিয়া ৰাতিপুৱা 6টা বাজিছে আৰু মই গৈ আছোঁ আমাৰ জে বি কলেজৰ কমাৰ্চ ডিপাৰ্টমেণ্ট মানে আমাৰ লাষ্ট ইয়েৰ ফিফ্থ ছেমৰ এটা আমাৰ কলেজটোৰ একচুৱেলি ক'বলৈ গ'লে পিকনিক আৰু আমি ল'ৰাখিনি আমি ষ্টুডেণ্টখিনিয়ে অৰ্গেনাইজ কৰিছোঁ আৰু কি ক'ম আৰু কৰোণা মহামাৰীয়ে খাই দিলে আমাৰ কলেজ টাইমছবিলাক এনজয় কৰিব নোৱাৰিলোঁ বাট এইবাৰ ফাৰ্ষ্ট টাইম জে বি কলেজৰ পৰা আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টৰ যিখিনি ফিফ্থ ছেমৰ ষ্টুডেণ্ট আছে তাৰে কেইজনমান মানে গোটেইখিনি যোৱা নাই তাৰে গৈছে আৰু মিনিমাম অলপ ষ্টুডেণ্ট আমি এনজয় কৰিম ক'ত গৈ আছোঁ কাজিৰঙা কহৰা গৈ আছোঁ তাত গৈ বহুত এনজয় কৰিম প্ৰথমবাৰ যাম আৰু আশা কৰিছোঁ আপোনালোকে ভ্লগটো ভাল পাব কাৰণ কলেজৰ ট্ৰিপ সদায় এক্সাইটিং হৈ থাকে আৰু বহুত মস্তি কৰিম তাত বহুত ভাল ভাল কিবাকিবি কৰিম আৰু আপোনালোকে কি কৰিম চব গম পাব তো ব্লগটো ইণ্ডিঙলৈ চাব আৰু এতিয়া আমি গৈ আছোঁ কমাৰ্চ ডিপাৰ্টমেণ্টৰ বাছ আহিব তাত বাছত আমি চব যাম একেলগে আৰু বাছতো এনজয়মেণ্ট কৰিম সকলো আপোনালোকক দেখুৱাম এই ব্লগটোতে তো টিল দি ইন ব্লগটো চাই থাকিব আৰু কোনোবাই যদি জেবিয়ান চাই আছা জেবিয়ান টিল দিন চাবই লাগিব এতিয়া লাইক কৰা জেবিয়ান আৰু তলত প্ৰাউড টু বি জেবিয়ান বুলি কমেণ্ট কৰিব লাগিব সেইটো বাধ্যতামূলক জেবিয়ানসকলক কৈছোঁ আৰু যোনে যোনে চাই আছা ব্লগটো ইণ্ডিঙলৈ চাই থাকা একচুৱেলি আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টৰ লগতে জে বি কলেজৰ 2-3টা আৰু ডিপাৰ্টমেণ্ট কহৰালৈ গৈছে ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ বাছ আৰু ইয়াত দেখিবলৈ পাইছে সকলোবোৰে বস্তুবোৰ উঠাই ৰেডি হৈছে আৰু যাবলৈ আৰু আমিও গৈ আছোঁ এতিয়া কমাৰ্চ ডিপাৰ্টমেণ্টলৈ কোন কোন কেনেকৈ ৰেডি হৈছে চাওঁ লগতে জুৱলজি ডিপাৰ্টমেণ্টৰ মোৰ কাজিন হয় ইয়াৰ দিব্যানী লাহন তো দিব্যানী লাহনো গৈ আছে আৰু মই গৈছোঁ এখন আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্টত আছে তো সকলোকে লগ পাম তোমাক লগ পাম এনজয় কৰিম ভালকৈ অ'কে দিয়া হেপী জাৰ্ণি অ'কে গাইজ বহুত দেৰি ৰখি থকাৰ পিছত মানে আমি প্লেন আছিলে 6টাত গোট খোৱা কিন্তু এতিয়া বাজিলে 7টা আৰু দেখিছে গোট খাই গৈছে আৰু সেইফালে বাছ আহি গ'ল আমাৰ চব ডিপাৰ্টমেণ্ট গ'ল আৰু জুৱলজিৰ কি কি ডিপাৰ্টমেণ্ট আছিলে মেইন বিল্ডিঙৰ এতিয়া আমিখিনি এতিয়া কমাৰ্চিয়েলছখিনি আমি জুই লগাব লাগিব সেইটোৱে এইটো আমি গৈ আছোঁ এতিয়া এয়া বিহাইণ্ড দি কেমেৰা আছে আমাৰ প্ৰেম ভাই ইণ্ট্ৰডিউচ কৰাই দিম এইফালে আছে আমাৰ ব্ৰো এই আমাৰ টপাৰ ভাই তো সকলো গোট খাইছোঁ এইফালে আছে আমাৰ কৌশিক ভাই দেখিছে বেগ চেগ লৈ ৰেডি ল'ৰা ই মানে ডকচি দিব আজি তো এইবিলাক আমাৰ আইটেম সেইবোৰ মিউজিক দেখিছে এইফালে আৰু পানী চানি লৈ গৈছে এইফালে চব আৰু মুঠতে আজি এটা যাতে এই মেমৰিজখিনি আমি লৈ আমি পিছত যেতিয়া আমি জে বি যোৰহাটৰ পৰা য'ত জে বিৰ পৰা পিছত যাওঁ যাতে এই মেমৰিজখিনি আমাৰ সদায় মেমৰেবল হৈ থাকে ইয়াত থাকে তো লেটছ ৰক নুমলি জগাই যোৱা তারপরে লক্ষ্মী তারপর রাহুল নো নো নাই তারপর আফরোজা নাই মুনমি নে রঘু রঘু প্রেজেন্ট তারপর তাহনা শ্রাঙ্গ কল্যাণ यस বলল বলল আ বলল বি হল তো আমার এই শ্রাঙ্গ অ্যাটেন্ডেন্স লইছে সবরে Let's go! Let's go!
ৰিংকিকে পাপা লগা লগা আমি জোৱা দিব ওলাইছো সব আমি কমাৰ্চ ফ্ৰেণ্ডছ সেৱনে প্ৰেম ভাই बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सके तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है আৰু এনেদৰে আমাৰ গোটেই জাৰ্ণিটোত বাছত ফূৰ্তি কৰি আহি আহি আমাৰ যথেষ্ট ভোকো লাগিছিল আৰু আমাৰ পিকনিক ট্ৰিপটোৰ অৰ্গেনাইজাৰ ৰঘুৱে আমাৰ কাৰণে ব্ৰেকফাষ্ট হিচাপে কল আৰু ব্ৰেডৰ যোগাৰ ধৰিলে আৰু আমি তাকে খাই আমাৰ ডেষ্টিনেশ্যন কহৰাৰ নিচেই কাষ চাপিলোহি নামনিৰে ধুমুহা মোৰ মনতে বলিছে উজনিৰে ৰেল কদিন বুকুতে চলিছে নামনিৰে ধুমুহা মোৰ মনতে বলিছে দেখিলো তোমাক কেমন দেহতে থাকিলে জুই আবেশে আবেশে দৈ নাথাকো বাৰু লাগিব লাগিব তোমাকে ঝক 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 ৰেল চদে চদে মোৰ বুকুতে ঝুম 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 ঝুমুৰা মোৰ মনতে ভৰিছে উজনিৰে ৰেল কণী
কুতে সলিছে তো গাইস ফাইনালি আমি পাই গলি আমাৰ ডেস্টিনেশন আৰু ইয়া প্ৰেম ভাই এটা আমি মেইনলি বেড দেখিবলে পাইছে বহুত খিনিয়ে ইয়াত বুক কৰি থৈছে অলৰেডি খুব বেছি আমি 4-5 ঘণ্টা থাকিব পাৰিম তো এইফালে দেখিছে ধুনীয়া বেক কেমেৰা আছে আমাৰ বিহাইণ্ড দি কেমেৰা আছে বিহাইণ্ড দি কেমেৰা অজিত যোশী আমাৰ জে বি বহুত কেইটা গ্ৰুপ আছে ডিপাৰ্টমেণ্ট সেইকেইটা লগো পাব পাৰোঁ যদি ইয়াতে থাকে তো আপোনাক দেখাই আছো তো এনজয় হ'ব বহুত এনজয় এটা ফূৰ্তি বাছত যিমান কৰোঁ তাতকৈ দুগুণ ইয়াত ফূৰ্তি কৰিম তো চাই থাকক এটা জচিলা ব্লগ হ'ব তো সেইখিনি পিছফালে যিখিনি দেখিছে আমাৰ জুলজি ডিপাৰ্টমেণ্ট জে বি বহুত কেইখন আহিছে জে বিৰো টীমক এতিয়া আমি মেইনলি আমাৰ টাস্কটো হৈছে আমি জেগা বিচাৰিব লাগে আমি যিহেতু আমি খানা বনাব কাৰণে ইয়াত জেগা বুক হৈছে জলদি জলদি আগত যাব লাগিব নহ'লে আমি জেগাটো আমি বুক কৰিব নোৱাৰিম এয়া আমাৰ বৰঠাকুৰা আছে ইয়াত নমস্কাৰ ঠাকুৰ দি দিয়ক এয়া আছে আমি শান্তিপূৰ্ণভাৱে আমি যাতে আমাৰ পিকনিকটো প্লেনিংটো ভাল হয় সেইটো কাৰণে আমি জেগাটো বিচাৰি আছোঁ এতিয়া আমি আগত যাম জেগাটো বিচাৰোঁগৈ তো ফাইনেলি আমাৰ পিকনিকৰ খানা বনাবৰ কাৰণে আৰু চেলিব্ৰেট কৰিবৰ কাৰণে আমি এডোখৰ ধুনীয়া ঠাই বিচাৰি পালোঁ আৰু ঠাইডোখৰ চাওকচোন কিমান ধুনীয়া আমি কোহাই আহিলোঁ আৰু বহুত কষ্ট কৰি গোটেই টীমটো আছে ইয়াত ৰাতি 10টালৈকে বজাৰ কৰিছোঁ বহুত কষ্ট হৈছে আমাৰ ৰঘু থেংক ইউ লট জি আহিছে থেংক ইউ লট ৰঘু ফাৰ্ষ্ট অফ অল সব আহিছে তুমি ইমান ধুনীয়াকৈ অৰ্গেনাইজ কৰিলা আৰু টুপি চাহৰ সন্ধানত আমি গৈ আছোঁ পাই গ'লোঁ ফাইনেলি ইয়াত চাহ পাম লাল চাহ যি হ'লেও হ'ব মুঠতে চাহটো খালে অলপ ফ্ৰেছ লাগিব হয়নে চাহটো লাগে চাহটো খাই পিনি অলপ জুচটো পাম যি চাহ হ'লেও হ'ব মুঠতে চাহ হ'লেই হ'ল তো বহুত কষ্টৰ ফলত চাহৰ যোগাৰটো হৈছে আমাৰ তো প্ৰেম ভাই চাহ খাই আছে আমি চব বহি আছোঁ পল্টন লোক এইফালে আৰু ইণ্ট্ৰডিউচ গাৰ্লছ গেং আমাৰ গোটেইখিনি এয়া আমাৰ জুৰি ৰিয়াক্সি আৰু আমাৰ কালুৰা ভাই কালুৰা ভাই ধুনীয়াকৈ এটা ঘৰত এনেকুৱা ঘৰত চাহ খাই মজাই বেলেগ আৰু চাহটো লৈ লৈছোঁ লাল চাহ এটা ৰিয়েল চাহ বেলেগ চাহ গাখীৰ চাহ এইবোৰ ভাল লাগে লাল চাহটো ৰিয়েল মানে এইটো অৰ্গেনিক চাহ এটা ফ্ৰেছ এটা জোচ আহি যাব জোচ তো আমি লাহেকৈ চুঙাত পুৰা গাহৰি জুতি ল'বই আহিছোঁ খালে হৈছে কি হৈছে ইমান খালে হৈছে তোক কণ্ট্ৰল নহয় পুৰা গাহৰি জুতি লৈ আছোঁ গাহৰি তেনেকৈ নাখাওঁ বাট ফ্ৰেণ্ডছৰ লগত খোৱা মজাই বেলেগ পুৰা খাই আছোঁ যেনে এতিয়া 3 পিচ খালে পিয়াকছে আমাৰ তামাম বিচনা পিয়াকছে বসুল কৰিব লাগিব তো গাইজ চব খাইলোঁ চাহো খালোঁ চুঙাত পৰা গাহৰি খালোঁ এতিয়া আমি ধুনীয়া এৰিয়াটোত যিটো ৰিজাৰ্ভ এৰিয়াত আমি অলপ খোজকাঢ়ি যাম ওপৰলৈকে ভিউটো দেখুৱাম আপোনালোকক তো ভাল লাগিব বহুত এতিয়া ওপৰত যাম আমি গাইজ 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 এই চিনটোত ইয়ে জাবানী হে দিৱানী ফিল্মখনৰ ৰণবীৰ কাপুৰৰ এটা ফেমাছ ডাইলগ মনলৈ আহিছে মে দুনিয়া কা কোনা কোনা দেখনা চাহতা হুনে না पूरी जिंदगी निकल जाएगी ये सब करने में बाकी सब कब करोगे बाकी सब क्या 22 तक पढ़ाई
25 पे नौकरी, 26 पे सोकरी, 30 पे बच्चे, 7 पे रिटायरमेंट और फिर मौत का इंतजार। धत, इसी घिसी पिटी लाइफ थोड़ी जीना चाहता हूँ। तो फिर तुम क्या चाहते हो लाइफ से? मन रफ्तार, पागलपन, हर दिन इतना धमाकेदार होना कि मुझे अपनी दिल की धड़कनें अपने कानों तक सुनाई दे। मैं उड़ना चाहता हूँ नैना, दौड़ना चाहता हूँ, गिरना भी चाहता हूँ, बस रुकना नहीं चाहता। तो कैसे ऊपर जा रहे हैं? तो बहुत अच्छा व्यू है, अल्टीमेट व्यू है। ये हमारा बित्तू भाई कैसा लग रहा है? बढ़िया बढ़िया। ये मेमोरीज हम लेकर जा रहे हैं यहाँ पर, जितना सा है मेमोरीज यही है। यस, आफ्टर 2 or 5 years जब ये ब्लॉग देखेंगे हम लोग तो कितना नॉस्टैल्जिक हो जाएंगे ना, वही बात है। ओ भाई लोग, ओ माय गॉड, ओ माय गॉड, बढ़िया बढ़िया। चलो चलो आगे चल दो, मैं आगे चला जाता हूँ। यहाँ पर ये हमारा सैनिक आइजो। गाइस एफले फोटो शूट हो ऐसे हमार, ये फोटो उठाए ऐसे तो धुनिया लोकेशन और हमारे पल्लवीय को से पल्लवीय डायलॉग ना मारे ये लोग बागोरे गा बोले মাংস আমার রেডি হয়ে গেল আর হাফ এন আওয়ার পিছতে আমি খাব পারিম আর উভয়ে টেস্ট করেছে রঘু কেনকা হয়েছে কবা রঘু কেনকা হয়েছে মজা মজা রঘু এয়া রঘু ঠাকুরা বৌ ঠাকুরা মাংস কাকো উলিয়াবলে নিদিব অলপ দিয়ে খুয়াই দিয়ে ব্রো বড়ি আলটি মান মজা আয়েগা খাব লাগে আর টেস্ট নাই।
जोश जोश लगे मन गोली थका रूपाली जुना रूपाली जुना এতিয়া আমি লাষ্ট আমাৰ খানা ৰেডি হৈ গ'ল এতিয়া আমি খাবলৈ বহিছোঁ চব ইয়াত চব আমাৰ গোটেই ফ্ৰেণ্ডছখিনি আছে ইয়াত চব এতিয়া আমি খানা ৰেডি হৈ গ'ল এতিয়া জাষ্ট আমি খাবলৈ ৰেডি হৈ আছোঁ ইয়াত আমি বহিম এতিয়া তো সেইটোৱে এনজয় কৰক সেইটোৱে আৰু জেবেন যদি তুমি মেছেজ আছে যিমান পাৰা শ্বেয়াৰ কৰা অ'কে যিমান পাৰা শ্বেয়াৰ কৰা আমাৰ নেক্সট টাইম আহিব নেক্সট টাইম আহিব আৰু আমি কহৰত আছোঁ কিমান ধুনীয়া এটা এটমছফিয়াৰ তো সকলোৱে এনজয় কৰিছোঁ আমি ভাল লাগিছে বহি ল'লোঁ চৰংগ খাবলৈ বহি গ'লোঁ এনজয়মেণ্ট কৰিলোঁ তো এতিয়া আমি খানাত বহিছোঁ মাংস চাংস সেইবিলাক পনীৰ আছে দেখিছে পনীৰ আছে তো খাইছা ন বঢ়িয়া এনজয়মেণ্ট লাষ্ট ইয়েৰ এবাৰ আমাৰ ফুল এনজয়মেণ্ট কৰিছোঁ তো সেইটোৱে আপোনালোকে ব্লগটো যিমান পাৰে শ্বেয়াৰ কৰিব জেবিয়ান যোনে আছে বা যোনে আছে শ্বেয়াৰ কৰিব এইটো আমাৰ লাষ্ট আমাৰ লাষ্ট ইয়েৰ যিহেতু এইফালে আমাৰ বিট্টুৱে দি আছে বহুত ভাগৰা ফিল কৰি আছো তো লাষ্ট অলপ মিউজিক চিউজিক লগাই অলপ এন ফুটি ফাৰ্টি কৰি একদমান অলপ ডাইৰেক্ট আৰু যামগে আৰু তো দেখিছে কিমান ধুনীয়া এটা ভিউত আছো আমি কিমান ধুনীয়া ভিউ এইফালে দেখিছে কিমান ধুনীয়া এটা নেচাৰেল ভিউ পাহাৰ দেখিছে অঁ ইমান ধুনীয়া এটা নেচাৰেল ভিউত আছোঁ আৰু আজি আপোনাৰ আমাৰ ব্লগটো বহুত স্পেচিয়েল স্পেচিয়েলি হোৱা নাই গম পাইছে যে আমাৰ এইটো জেবিৰ জগন্নাথ বৰুৱা কলেজ যোৰহাটৰ আমাৰ এইটো লাষ্ট ইয়েৰ হয় আৰু আমি ফাৰ্ষ্ট টাইম এনেকৈ আহিছোঁ তো সেইটোৱে সেইকাৰণে ভাল লাগিছে আৰু আপোনালোকে ব্লগটো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে নেক্সট যোন জেবিত আহে জগন্নাথ বৰুৱা কলেজত আহে তেওঁলোকে পঢ়িবলৈ অলপ এনকাৰেজ পাওক আৰু আমি এনেকৈ এণ্টাৰটেইন কৰোঁ আমি এনেকৈ ফূৰ্তি ফাৰ্তা কৰোঁ আমি লাষ্ট ইয়েৰ আমি আগত আহি নেপালোঁ যিহেতু কৰোণা মহামাৰী আহি পঢ়িলে আৰু সেইটো কাৰণে তুমি আমাৰ বহুত ভাল লগৰ মনীষ কলে মোৰ বহুত ভাল বন্ধু হয় নমস্কাৰ ভাল লাগিলে আজি বহুত বেয়া লাগিছে সেইটোৱে আৰু গাইজ আপোনালোকে ব্লগটো যিমান পাৰে শ্বেয়াৰ কৰিব সেইটোৱে বিচাৰিছোঁ আৰু যদি কোনোবাই যোৰহাটৰ বা কোনোবাই জেবিয়ান নিউ কমাৰ কোনোবা জেবিয়ানে চাইছা দেন ছাবস্ক্ৰাইব কৰিবা আৰু সেইটোৱে ছাপোৰ্ট কৰি থাকিবা মোৰ এখন শ্বৰ্ট ফিল্ম আহি আছে সোনকালে অতি শীঘ্ৰে সকলোৱে ছাপোৰ্ট কৰা ৰিক্ত জীৱন আহি আছে আৰু তোমালোকে ছাপোৰ্ট কৰা সেইটোৱে বিচাৰোঁ তোমালোকৰ মৰম আৰু ছাপোৰ্টৰ অবিহনে আমি একোৱেই নহয় And bittu bhai kaisa laga kaisa laga mohan manji idhar aao yaar phool on enjoyment chala upar bahut acha laga acha ye ho monika oye bhai video video to guys bahut bhal lagise to ama kazironga kohora যোন আমি পিকনিক স্পটটোত আছোঁ বহুত ভাল লাগিছে আমাৰ জেবিৰ যদি লাষ্ট ইয়েৰ বহুত ভাল লাগিছে তো এজন আমাৰ যোৰহাটৰে বাট কল তেওঁ অৰিজিনেলি কলকাতাৰ হয় তো তেওঁৰ পৰা এটা ৰিভিউ ল'ব বিচাৰিছোঁ আমাৰ অসমত আহি কাজিৰঙাত আহি কেনেকুৱা লাগিছে তো আমাৰ ভাইয়া হে ইয়াৰ তো কেছা লাগে আসাম মে আকৰ বহুত বঢ়িয়া বেহতৰীন আৰু মই আপনি ফেমিলি কে সাথ আয়া হুঁ আৰু ইয়ে আপনা ছোটা বেবি তো ইয়ে ভাইয়া আমাৰ ছোটা বাচ্চা হে ইয়াৰ তোমাৰ নাম কি হে বল সকতে হে কি নাই কান্ট স্পিক আচ্ছা ইসকা নাম কি হে লড়কা হে লড়কি হি ইজ বয় বনি বনি भैया आपका नाम मेरा नाम चंदन आप कहाँ पर क्या जॉब कर रहे हैं अभी जोरहाट पे एयरफोर्स अच्छा नाइस टू मीट यू ब्रदर एंड शॉर्ट में बोल सकते हैं कि आसाम में आकर काजीरंगा और जोरहाट में रहकर आपको कैसा लग रहा है सॉलिड लग रहा है सॉलिड अच्छा ये पीसफुल एरिया है लेकिन यही है तो पिकनिक स्पॉट भैया आपने फैमिली के साथ आया है तो आप ओरिजिनली कलकत्ता से बिलोंग करते हैं ना तो नाइस टू बी यू ब्रदर मीट यू सून थैंक यू ओके ब्रदर यो ब्रो एंड बाय बाय कोहरा किमान धुनिया टा पिकनिक स्पॉट আপোনালোকে আহিব এটা ডেষ্টিনেশ্যন হয় পিকনিক আপোনালোকৰ যদি ফেমিলিৰ লগত বা আপোনাৰ লাভ পাৰ্টনাৰৰ লগত বা আপোনাৰ ফ্ৰেণ্ডছৰ লগত যদি এনজয় কৰিব বিচাৰে কোহৰা কাজিৰঙা কোহৰা যে বেষ্ট পিকনিক স্পট বহুত ভাল লাগিলে বহুত এনজয় কৰিলোঁ আৰু আমি এতিয়া আমি গাড়ীত উঠিম বাছত উঠিম আমি বহুত ভাগৰুৱা অনুভৱ কৰি আছোঁ বাট জষ্ট এতিয়াও আছে আৰু ধন্যবাদ আমাৰ বৰঠাকুৰদা ভাল লাগিলে বহুত আৰু বহুত ধুনীয়াকৈ আমাৰ বৰঠাকুৰদাই গাইড কৰিলে আৰু ভাল লাগিলে যথেষ্টখিনি আৰু আমি শান্তিপূৰ্ণভাৱে আমি পিকনিকটো মানিলোঁ যথেষ্ট ভাল লাগিলে তো এতিয়া গাড়ী অলপ চলপ ফূৰ্তি কৰিম আৰু আমি ৰিটাৰ্ণ যোৰহাট গৈ আছোঁ আমি
মনের